সকলোলৈকে নমস্কাৰ মোৰ আজি ভিডিঅ'টো বনাবলৈ গৈ আছোঁ কি বনাম আজি আপোনালোকক মই দেখাবলৈ গৈ আছোঁ এইচবি গাৰ্লছ কলেজ সকলোৱে হয়তো প্ৰায়সকলে হয়তো মোৰ ভিডিঅ' চাই থকা প্ৰায়সকলে হয়তো চিনি পায় এইচবি গাৰ্লছ কলেজ গোলাঘাট চন্দননগৰ বেঙেনাখোৱা ওচৰতে আছে তো আপোনালোকক মই দেখাবলৈ গৈছোঁ এইচবি গাৰ্লছ কলেজৰ কেম্পাছ যিহেতু মই এতিয়া যাম এনচাৰ চিট দিবলৈ এনচাৰ চিট দিওঁতে ভাবিছোঁ কি মই আপোনালোকৰ কাৰণে এটা ধুনীয়া ভ্লগ বনাই দিওঁ এইচবি গাৰ্লছ কলেজৰ কেম্পাছটোৰ ওপৰত যিহেতু যিসকলে নতুনকৈ এডমিশ্যন লৈছে হাই ছেকেণ্ডেৰী বা বি এড তো তেওঁলোকৰ বাবে ভিডিঅ'টো মানে ভাল হ'ব ডিপাৰ্টমেণ্ট ক'ত আছে কি কথা কি কথা আৰু এখন নতুন কলেজলৈ অহা বুলি ক'লে সিহঁত কিমান এক্সাইটমেণ্ট এটা থাকে তো সেই কলেজখনৰ কিছুমানে হয়তো কলেজত আহি পোৱা নাই নতুনকৈ আহিব তো তেওঁলোকৰ কাৰণে এইটো ভিডিঅ' আৰু যিসকলে নাজানে দেখি পোৱা নাই এইচবি গাৰ্লছ কলেজৰ কেম্পাছ আৰু যিহেতু চবেই জানেই মহিলা মহাবিদ্যালয় বুলি ক'লে আমাৰ কলেজখন আগতেই থাকে নিজে গৌৰৱ কৰোঁ একচুৱেলি বেলেগ একো নাই যিহেতু ছোৱালী মহাবিদ্যালয় হ'লে বাকীবোৰ মহাবিদ্যালয়ো ভাল মই বেয়া বুলি নকওঁ মহাবিদ্যালয় সকলোৱেই মহাবিদ্যালয়ে ভাল কিন্তু আমাৰ মহাবিদ্যালয়খন অলপ বেছি ভাল লাগে আৰু নিজৰ মহাবিদ্যালয়খন হয় চবৰে বেছি ভালেই লাগে আমাৰ মহাবিদ্যালয়খন শিক্ষা ক্ষেত্ৰতে হওক বা খেলা ধূলাৰ ক্ষেত্ৰতে হওক প্ৰাকৃতিক সৌন্দৰ্য বুলি ক'বলৈ গ'লে আমাৰ কলেজখনতেই পাব গোটেইখন সেউজীয়া গছ গছনি আদিয়ে ভৰি ভৰাই একদম শান্তময় পৰিৱেশ আমাৰ কলেজতেই পাব তো আহক আমাৰ কলেজত এডমিশ্যন লওক এইটো কোনো কথা নহয় চবেই আহে যিমান দূৰ দূৰৰ পৰা আহে ছোৱালী মই কোৱা কথা নহয় বাৰু আহক বুলি হ'লেও কৈছোঁ আৰু এনেই ল'ৰাবাইটো ল'বই নোৱাৰে সেইটো বাৰু বেড লাক আৰু চবতচে কি কথা কি চবতচে ধুনীয়া ছোৱালী আমাৰ কলেজতেই থাকে মই ধুনীয়া নহয় বাৰু বেলেগ কথা মোৰ বাহিৰে যিমানবোৰ ছোৱালী আছে চব ধুনীয়া তো বেছি লেকচাৰ মাৰিছোঁ অলপ তো মই আপোনালোকক দেখাবলৈ গৈ আছোঁ এইচ পি বি গাৰ্লছ কলেজ যিসকলে নতুনকৈ এডমিশ্যন ল'ব বা যিসকলে এইচ পি কলেজখন দেখা নাই কেম্পাছটো দেখা নাই তো তেওঁলোকৰ বাবে এইটো ভিডিঅ' ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব তো ব'লক যাওঁ তো মই আপোনালোকক জাদুত দেখাম জাদুটো হৈছে কি টিকটকৰ আৰু টিকটক লাগিছে তোমাৰ গাত তো জাদুত দেখাইছে কি মই ইয়াৰ কলেজলৈ যাম কাপোৰ পিন্ধি যাব লাগিব জাদু টিকটকৰ জাদু এইটো তো আমি পাই গ'লোঁ সেই কলেজ এইখন হৈছে কলেজৰ ফ্ৰণ্টৰ গেট ইয়াত লিখা আছে হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয় তো আমি পাই গ'লোহি ভিতৰত এইফালে আছে ৰাইট ছাইডে এইটো হৈছে কেণ্টিন আমাৰ কেণ্টিন এইটো ছাইডত আছে পানী টেংকি এইফালে আছে পোনে পোনে এইটো কাৰ পাৰ্কিং ইয়াত কাৰ পাৰ্কিং কৰিব পাৰে ছাৰহঁতৰ কাৰ পাৰ্কিং এইফালে যদি আমি সোমাই যাওঁ তেন্তে পাব এইফালে হাই ছেকেণ্ডেৰী ক্লাছবোৰ হয় ইয়াতে হাই ছেকেণ্ডেৰী ক্লাছবোৰ হয় এইফালে আছে ৰাইট ছাইডে ইয়াতে এটা চবৰে ক্লাছ হয় মানে হৈ থাকে আৰু ক্লাছ হাই ছেকেণ্ডেৰী যিমান ক্লাছ হয় এইফালেকে হয় এইফালৰ পৰা গৈ লেফ্ট ছাইডে যদি আমি যাওঁ তেতিয়া হ'ব হোম ছায়েন্সৰ ডিপাৰ্টমেণ্ট আৰু কিবা ডিপাৰ্টমেণ্ট আছে সেইফালে আমাৰ বি এ ডিপাৰ্টমেণ্ট আছে এইফালে পোনে পোনালোকে সংস্কৃতৰ আছে আৰু কিবা কিবি এটা আমাৰ কমন ৰুম আছিলে ন এতিয়াও আছেনে তাত বহুত লেকচাৰ মাৰিলোঁ কিন্তু এইটো গাৰ্লছ কমন ৰুম সে ইধর সে যায়ঙ্গে তো আমি মিলিগা কনফারেন্স হল এইখানে আছে কনফারেন্স হল তারপরে ফলে পোনে পোনে যদি যায় আপনি ফুল বহুত ধুনিয়া ধুনিয়া আছে এইটো কনফারেন্স হল ইয়াতে মিটিং সিটিং কিবা কিবি হয় এইটো ভিডিও কনফারেন্স হল আর এইফালে যদি যাও আমি পাম ডিপার্টমেন্ট এইটো পোনে পোনে দেখছে না হিস্ট্রি ডিপার্টমেন্ট আমার ডিপার্টমেন্ট মানে এইটো এইফালে পোনে পোনে গ'লে গোটেইখিনি এইফালে চব আৰু এইখিনি আমাৰ চব বি এখিনিৰ মানে বি এখিনিৰ ৰাজত্ব চব ইয়াত চবৰে ডিপাৰ্টমেণ্ট আছে চবফালে ডিপাৰ্টমেণ্ট আছে এইফালে এইফালে দি চাবলৈ গ'লে ওপৰত কিমান ধুনীয়া পৰিৱেশ গোটেই সেউজীয়া মানে চাই থাকিলে চাই থাকিবলৈ মন যাব আপোনাৰ
এইটো হৈ গ'ল ইনড'ৰ ষ্টেডিয়াম। ইয়াতে সব খেলা মেলা কিবা কিবি জিম সব ইনড'ৰ ষ্টেডিয়ামো ইয়াতে আছে, জিমৰ পৰা আদি কৰি পিনি। দিছ ইজ আৱাৰ ডিপাৰ্টমেণ্ট। এইফালে যদি চাওঁ, এইফালে আছে আমাৰ পুখুৰী, এইটো হৈছে আমাৰ বিখ্যাত পুখুৰী। ইয়াৰ গছৰ তলত বহি বহি আমি কিমান যে আড্ডা মাৰোঁ, কলেজৰ ক্লাছ বাং মাৰি পিনি কি যে কথা ওলায়। আৰু যেতিয়া সবতছে ভাল লাগে কি, যেতিয়া মোবাইল টিপি থাকিব কোনোবাই মনে, আৰু যেতিয়া ছিনিয়ৰে মোবাইলকেইটা লৈ যায়, ৱা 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 কি ভাল লাগে। সকলো এচ পি বিয়ানে গম পাব এই পুখুৰীটোৰ ছাইডত বহাৰ মজা কিমান। তো ইধৰ চে যায়েঙ্গে তো হামি মিলেগা, ইয়াহ পে ডিপাৰ্টমেণ্ট হে, ইধৰ চে ছেপাৰেট ছেপাৰেট ডিপাৰ্টমেণ্ট হে ইয়ে। এইটো আসামিজ ডিপাৰ্টমেণ্ট, পলিটিকেল চায়েন্স ডিপাৰ্টমেণ্ট, আৰু এটা আছে ইকনমিক্স ডিপাৰ্টমেণ্ট। এইকেইটা ডিপাৰ্টমেণ্ট অলপ বেলেগ আমাতকৈ, মানে এনেই কৈছোঁ পাই, একো বেলেগ নহয়, এনেই মানে আৰু এইফালে ছাইডকৈ আছে। তো হাম লোক ইধৰ যায়, তো ইয়ে হে গাৰ্লছ হোষ্টেল। গাৰ্লছ হোষ্টেল হ'ব ক'ত বা বয়েছ আহিব ইয়াত, বয়েছটো নাহে, নাই ক'ব বয়েছ আহিব। এইফালে এইফালে ষ্টেণ্ড বনাইছে, চাইকেল ষ্টেণ্ড, চাইকেল ষ্টেণ্ড বনাইছে। এইটো হৈছে আমাৰ ৰংঘৰ, ইয়াতে যিমান ভাংৰা নাচ মাৰোঁ আমি ইয়াতে মাৰোঁ। এইটো হৈছে আমাৰ অফিচ আৰু প্ৰিন্সিপাল ছাৰৰ ৰুম, ডিপাৰ্টমেণ্টৰ ছাৰহঁতৰ মানে ডিপাৰ্টমেণ্টবোৰ ইয়াতেই আছে, সব ডিপাৰ্টমেণ্ট ইয়াতে আছে। এইফালে দেখিব পাৰে ইংলিছ ডিপাৰ্টমেণ্ট, গোটেই ডিপাৰ্টমেণ্টবোৰ এই অফিচতে থাকে, আৰু প্ৰিন্সিপাল ছাৰৰ ৰুমো ইয়াতে থাকে, লাইব্ৰেৰী ইয়াতে থাকে, গোটেই অফিচৰ যিমানখিনি কাম ইয়াতে থাকে সব। এইটো হৈছে ছ'চিয়লজি ডিপাৰ্টমেণ্ট, এইফালে যদি পোনে পোনে আমি গৈ থাকোঁ ডিপাৰ্টমেণ্টবোৰ আছেই। আৰু এইখিনিতে আছে আমাৰ হিষ্ট্ৰী ডিপাৰ্টমেণ্ট, হিষ্ট্ৰী ডিপাৰ্টমেণ্ট পাই পিনি আপুনি পাব এইফালে ৰাইট ছাইডে অফিচ কাউণ্টাৰ, কাউণ্টাৰত যি চবেই লাইন পাতি পাতি একদম কাগজ চবে যি থাকে চবেই এইখিনি লাইন পাতি পাতি থাকে, কিন্তু আমি লাইন নাপাতোঁ, ইয়াতে লাইন পাতিব লাগে যিয়ে নহওক। ইধৰ চে যায়েঙ্গেতো হামে মিলেগা, কিয় মিলেগা, কিয় মিলেগা, কিয় মিলেগা, প্ৰিন্সিপাল ছাৰৰ ৰুম, এইটো প্ৰিন্সিপাল ছাৰৰ ৰুম, আৰু এইফালে আছে আমাৰ লাইব্ৰেৰী। কিন্তু তো গোটেই কেম্পাছ ঘূৰিলোঁ, আৰু থাকিলে দেখাবলৈ ভিডিঅ' বহুত দীঘল হ'ব, সেইকাৰণে বেলেগ এদিন দেখাম। তো আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰোঁ, বাই বাই। কোনোবা যদি এছ পি বিয়ান আছে দেন কমেণ্টটো বনতাহে না। তো বাই বাই আজিলৈ।